ম্যানমারত চলা অভিযান সন্দৰ্ভত মুখ খুলিলে পৰেশ বৰুৱাই শীৰ্ষ নেতাৰ আত্মসমৰ্পণৰ বাতৰিৰ সত্যতা অস্বীকাৰ পৰিস্থিতিৰ বাবে দুৰ্বল দুই এজন যোৱাটো নিচেই স্বাভাৱিক ম্যানমারত আলফা এনডিএফবিকে ধৰি উত্তৰ পূবৰ সহস্ৰ সংগঠনসমূহৰ বিৰুদ্ধে বিগত তিনিটা মাহে চলা অভিযান সন্দৰ্ভত অৱশেষত মুখ খুলিলে সংগঠনটোৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই আলফা স্বাধীনৰ মুৰব্বীজনে অৱশ্যে এই পৰিস্থিতিৰ বাবে একাধিক শীৰ্ষ নেতাই আত্মসমৰ্পণৰ প্ৰস্তুতি চলোৱা বুলি প্ৰচাৰ হোৱা বাতৰিৰ সত্যতা অস্বীকাৰ কৰিছে ডি ৱাই 365ক দিয়া এক টেলিফোনিক বাৰ্তাত পৰেশ বৰুৱাই কয় তিনি মাহ ধৰি অপাৰেচন চলায়ো আলফাক ধ্বংস কৰিব নোৱাৰি হতাশাত ভুগি ভাৰতীয় চোৰাংচোৱাই অপপ্ৰচাৰ চলাইছে ভাৰতীয় চোৰাংচোৱা হওক বা অসম পুলিচৰ চোৰাংচোৱাৰ দ্বাৰাইতো এই বাতৰিবিলাক পৰিৱেশন মানে বাতৰিবিলাক যোগান ধৰি আছে আৰু এই ক্ষেত্ৰত আমি ক'বলৈ বিচাৰো যে তিনি মাহ প্ৰায় যোৱা কি কয় 29 জানুৱাৰীৰ পৰা প্ৰায় তিনিমাহ হৈ গ'ল তিনিমাহ অধিক হৈ গ'ল প্ৰায় 4 মাহত ভৰি দিবলৈ হৈছিল তাৰ পিছতো যে আলফা কোনো ধৰণৰ মানে আলফা আই কোনো ধৰণৰ একেবাৰে মানে সমূলাংশে ধ্বংস কৰিবলৈ পৰা নাই বা নোৱাৰে এই কথাটো যেতিয়া ভাৰতীয়সকলৰ লগতে অসমৰ যিসকল স্বীকৃতি দায়িত্ব আছে বিশেষ অসম পুলিচ বা অন্যান্য বিষয়বীয়াসকল আছে সেইসকল হতাশাত ভুগিছে হতাশাত ভুগি অপপ্ৰচাৰ লিপ্ত হবলৈ ধৰাটো আমি অনুমান কৰিছো দৃষ্টি ৰাজখোৱা জীৱন মৰাণকে ধৰি কেইবাজনো শীৰ্ষ আলফা নেতায়ো আত্মসমৰ্পণৰ বাবে চেষ্টা চলোৱা বুলি প্ৰচাৰিত বাতৰি সন্দৰ্ভত পৰেশ বৰুৱাই কলে যি ধৰণে আপোনালোকৰ মেডিয়াবিলাকত পৰিৱেশন কৰিছে দৃষ্টি অসম চাইন আপ কৰিব তাৰ আমি কৈশোৰ দিয়া হৈ গ'ল তাৰপিছতে মাইকেল অসম তাৰপিছতে কৰিছে জীৱন অসম আমাৰ মেজৰ জেনেৰেল জীৱন অসম তেখেতৰ নামটো ওলাইছে অৰুণোদয় মেজৰ অৰুণোদয় নামো ওলাইছে লেফটেনেণ্ট কৰ্ণেল নয়ন অসমৰ নামো ওলাইছে এইবিলাক বিশেষ বিশেষ মানুহৰ বিশেষ বিশেষ বিষয়াৰ নেতাৰ নাম কিয় লৈছে কিন্তু অপপ্ৰচাৰ যে আহিব মানে এইসকলো চাইডা কৰিব আৰু যিসকলৰ যিসকলৰ নাম লৈছে সেইসকলে জানে বিপ্লৱ তাপ বিপ্লৱ তাপ কয় বিপ্লৱত কেনেকুৱা পৰিস্থিতি সন্মুখীন হ'ব লাগে সেইবিলাক সকলো জানি শুনি এই নেতাসকল এতিয়া একেবাৰে পুৰঠ হৈ আছে আৰু এইসকলৰ নেতাৰ নাম লোৱা মানে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ নেতাসকলৰ লগতে যিসকল সামৰিক বিষয়াসকল আছে সেইসকলৰ বিষয়ে মূলাংশে বা সামিয় দান নাথাকি তেখেতসকলে কেৱল মাত্ৰ অপপ্ৰচাৰৰ নামত এইবিলাক শব্দ ব্যৱহাৰ কৰি আছে অৱশ্যে আলফাৰ মুখ্য সেনাধ্যক্ষজনে স্বীকাৰ কৰিলে তাগাত অপাৰেচন চলোৱাৰ পিছত সৃষ্টি হোৱা পৰিস্থিতিৰ বাবে দুই এজন দুৰ্বল কেৰাৰে আত্মসমৰ্পণ কৰাটো স্বাভাৱিক কথা তিনিমাহ 4 মাহ অপাৰেচন চলি আছিলে এই চলি থকা সময়ত হয়তো যিটো পৰিৱেশত টাকা অঞ্চল আছে টাকাটো হৈছে এটা সম্ভৱ এটা প্লেইন এৰিয়া তাতে আৰু গাড়ী ঘোঁৰা ধৰাই খোজকাঢ়ি পাহাৰ লগাবলৈ নালাগে টাকা অঞ্চলত যিসকলে আছিলে তাত হয়তো তাৰ পৰা কিছু দুই এক ফুলোৱাটো খুবেই স্বাভাৱিক কৈছিলো মানুহ এখন সমাজত দুৰ্বল থাকে সবল থাকে মানে কিছুমানৰ বা আগেয়ে কৈছো কিন্তু আৰু কষ্টৰ কাৰণে এইটো হ'ব পাৰে এই এটা পৰিস্থিতি পৰিৱেশত পৰি হয়তো দুই এজন যোৱাটো খুবেই চৰ্ট কিন্তু এতিয়ালৈকে এজন নেতাও যোৱা নাই এজন সামৰিক বিষয়াও যোৱা নাই তেতিয়াহ'লে আলফাটো বা আলফাত যে আমুকে কৰিছে তামুকে কৰিছে বিশেষ বিশেষ ব্যক্তি কিছুমানৰ বিশেষ বিশেষ নেতা কিছুমানৰ অপপ্ৰচাৰ এই মুহূৰ্তত ম্যানমাৰৰ পৰিস্থিতি সন্দৰ্ভত প্ৰশ্ন কৰাত পৰেশ বৰুৱাই কলে বিপ্লৱীৰ বাবে সদায় পৰিস্থিতি স্বাভাৱিক হৈ নাথাকে কিন্তু যিকোনো পৰিস্থিতিৰ মুখামুখি হ'ব পৰা ৰণকৌশল সাজু কৰিব পৰাৰ ওপৰতে সকলোখিনি নিৰ্ভৰ কৰে সেইধৰণে ৰণকৌশল লৈয়ে তেওঁলোক এতিয়াও কুশলে আছে মানে পৰিস্থিতি বুলি কথা নাইতো বিপ্লৱীটো সদায় আৰু মানে সদায় এটা সুস্থ পৰিৱেশটো নাপায়তো আমি অন্য এখন দেশত আশ্ৰয় লৈছো বা আশ্ৰয় লওঁতে
হয়তো এখন দেশৰ কেনেকুৱা ডিপ্লমেচি তেখেতসকলে ফেচ হৈছে বা ভাৰতীয়সকলৰ লগত, আমিতো ভালকৈ নাজানো, ইমানখিনি জানো কৰিছে যি হ'ল ভাৰতীয়ৰ লগত বুজাৰ পৰা ভিত্তিতে অপাৰেশ্যনটো হৈছে কোৱাটোতো স্বাভাৱিক। আৰু সেই ক্ষেত্ৰত আমি অপাৰেশ্যন আহিলে সৈনিক সহস্ৰ সংগঠন হিচাপে কি ধৰণৰ প্ৰিপেৰেশ্যন মেজাৰ ল'ব লাগে, হা, নিজৰ সুৰক্ষা কৰিবলৈ কেনেকুৱা পদ্ধতি ল'ব লাগিব, কি মানে ৰণকৌশল প্ৰয়োগ কৰিব লাগিব, আৰু সেইবোৰ আমি ৰণকৌশল প্ৰয়োগ কৰি আছো। আৰু সেইখিনিলৈকে আমাৰ মানে বিষয়া হওক বা নেতা হওক বা সৈনিক বন্ধুসকল হওক, এতিয়াও সিহঁতে ভাল ধৰণে আছে। ব্যুৰো ৰিপৰ্ট DY 365.